গোটেই বরক্ষেত্রীর চৰত হাহাকাৰ। জলবন্দী চৰ অঞ্চলৰ বহু লোক হয় নলবাৰীৰ বৰক্ষেত্ৰীৰ দিশয়া। ব্ৰহ্মপুত্ৰত কিছুদিন পূৰ্বেই সংঘটিত হোৱা নাও দুৰ্ঘটনাৰ পিছতেই ব্ৰহ্মপুত্ৰত বন্ধ হৈছিল ভূতভূতিৰ সেৱা। বিকল্পৰ ব্যৱস্থা নাই চৰকাৰৰ, ফলত দুৰ্ভোগ জলপথ যাত্ৰী। এয়া দৃশ্য বৰক্ষেত্ৰীৰ চৰ অঞ্চলৰ এক অবৰ্ণনীয় পৰিস্থিতি চৰুৱা লোকৰ। জলবন্দী হৈছে চৰ অঞ্চলৰ লক্ষাধিক লোক। চিকিৎসা, ব্যৱসায়, খোৱা বোৱাৰ বাবেই হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। কি খাব, কি কৰিব, ক'ত চিকিৎসা ল'ব, তাক লৈ পিপাঙত ৰাইজ। এইফালে চৰত যাম মই, নাও নাই, নাই নাপালো, নাজানো কাল, দুঘণ্টা হ'ল, ইয়াত মানুহ বহুত আছিল আৰু, এতিয়া কি কৰোঁ মই। মুকালপুৱা পাৰঘাটত নাও বিচাৰি হাহাকাৰ কৰিছে সকলোৱে। পূৰ্বতে 200+ পঞ্জীয়নবিহীন নাও চলিছিল বৰক্ষেত্ৰীৰ পাৰঘাটসমূহত। ঠিক তেনে সময়তো পৰিবহণ মন্ত্ৰীৰ কোনো গুৰুত্ব নাছিল। হঠাৎ কোনো বিকল্প ফেৰী বা পানী জাহাজ সেৱা নিদি এনেদৰে নাও চলাচল বন্ধ কৰাত ক্ষুব্ধ হৈছে ৰাইজ। মন্ত্ৰীগৰাকীক শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে ৰাইজে। ক'ব নোৱাৰো এই চৰকাৰে বুলি কিবা বন্ধ দিছে, কিবা এটা সুবিধা দিব লাগে ৰাইজক, এতিয়া আৰু খুবেই অসুবিধা হৈছে আমাৰ ৰাইজ। কালিৰ পৰা ৰখি আছোঁ, আজি ইয়াতে কমচে কম এসময়ো আছে, ৰৈ আছে, নাই চলাচল কৰাই নাই, মুঠেই কৰা নাই না চলাচল। এতিয়া চৰকাৰে আমাক কিবা এটা ৰাইজৰ কাৰণে সুবিধা কৰি দিব লাগে। দক্ষিণ কামৰূপৰ সন্তলি পাৰঘাটত আবদ্ধ হৈ পৰিছে সহস্ৰাধিক নৌকা যাত্ৰী, আবদ্ধ হৈ পৰিছে স্কুলীয়া ছাত্ৰ ছাত্ৰী, ৰোগী, চিকিৎসক। ভূতভূতি সেৱা নথকাৰ বাবে সন্তলি বহৰি পাৰঘাটত দুৰ্ভোগ ভুগিছে ৰাইজে। অচিৰে যাতায়াত ব্যৱস্থা সুচল কৰাৰ আহ্বান ৰাইজৰ। অনতি পলমে তেখেতসকলে নাওবিলাক খুলিব লাগে, কাৰণ যিবিলাক চৰ অঞ্চল আছে, চৰ অঞ্চলত জাহাজ দিয়াটো কেতিয়াও সম্ভৱ নহয়। এইটো গছত গৰু চা আৰু চৰ অঞ্চলত জাহাজ দিয়া একে কথা। গতিকে চৰ অঞ্চলৰ মানুহক সোনকালে খুলিব লাগে, আৰু গুৱাহাটীত যি জাহাজৰ ব্যৱস্থা কৰিব কথা কৈছে পৰিবহণ মন্ত্ৰীয়ে, তাতো যদি পাৰে যদি কৰক, নহ'লে ভেকু ভাওনা কৰি কোনো লাভ নাই। বন্ধ কৰি দিয়াৰ কাৰণে আমাৰ যাতায়াতৰ বৰ অসুবিধা হৈছে। অফিচত আজি যাম বুলি পাৰঘাটত আহিছিলোঁ, কিন্তু নাৱৰ কণ্ডিশ্যনত যাব নোৱাৰিলোঁ। গতিকে আমি অসম চৰকাৰক মানে জনাওঁ যে যাতে আমাৰ এই সমস্যাসমূহ দূৰ কৰি অনতিপলমে আমাৰ যোগাযোগৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰে। মুকালমুৱাৰ পৰা শ্বাহ আলাউদ্দিন আহমেদ, নগৰপাৰাৰ পৰা গিয়াছুদ্দিন আহমেদ, প্ৰাগ নিউজ।